শাহরুখ খান কোন? শাহরুখ খান কোন? গম পাই গল। নাই নাই, মনত পেলাবলৈ আৰু কষ্ট কৰিব নালাগে। দেশৰ জনতা হললৈ, বয়কট গেং তললৈ। লাজ পালে, লাজ পালে। পাঠান কেতিয়াও চলিবলৈ নিদিওঁ বুলি দম্ভালি মৰাসকলে লাজ পালে। অকণমান যি সন্মান বাছি আছিল দৰ্শকৰ গচকত, সেই কোনো শেষ। একেলগে বিশাল কনভয় যেনেকৈ পিছে পিছে ঘূৰে, এইকেইদিন পাঠান প্ৰসংগও মুখ্যমন্ত্ৰীৰ পিছে পিছে ঘূৰিছে। ঘূৰিবই মুখ্যমন্ত্ৰীয়ে চিনি নাপায়, এওঁলোকে কিন্তু চিনি পায়। হিলদল ভাঙি পাঠান চাবলৈ ওলাই আহিল সকলো। বয়কট গেং ক'ত? ক'ত? নাই দেখোন, নাই। কাৰণ বয়কট গেঙৰ যি অৱস্থা, যি দুই এজন বাকী আছে তেওঁলোকৰো ব্যস্ততা দৰ্শক গণনা কৰাত। অভিলেখ অসমত যেন অভিলেখ! পূৰ্বে কেতিয়াবা দেখিছিল কোনোবা চিনেমাৰ পোষ্টাৰত গাখীৰ ঢলাৰ দৃশ্য? এইবাৰ চাগে প্ৰথম। কেতিয়াবা দেখিছিল কেক কাটি চিনেমা চোৱাৰ দৃশ্য? এয়াও চাগে প্ৰথম। কেতিয়াবা দেখিছিল নন হলিডেত মুক্তি পোৱা চিনেমালৈ ইমান সঁহাৰি? এইবাৰ চাগে প্ৰথম। কিং খান টু কিং খান, লগতে আছে ভাইজান। ছবিগৃহত সকলোৱে ক'লে, অ' মাই গড, উজনি নামনি সৰ্বত্ৰ যেন অঘোষিত উৎসৱ। চৌদিশে কেৱল শ্বাহৰুখ, শ্বাহৰুখ চিঞৰ। নগাঁৱত এনেকৈ আহিল সকলো। ৰংজুলিৰ ডেকা ট্ৰাকত আহিল পাঠান চাবলৈ। পাঠশালাত যি পৰিৱেশ, অবাক হ'ব আপুনি। আদাবাৰীত পোষ্টাৰত চুমা খাই শ্বাহৰুখৰ ছিগনেচাৰ প'জ অনুৰাগীৰ। বৰপেটাত নিজেও আহিল, আপুনিও আহক বুলি মাইকত ঘোষণা কৰি আহিল অনুৰাগী। নগাঁৱত পাঠান চাই নৃত্যত মতলীয়া সকলো, ৰঙিয়াতো আনন্দ। হৈ গ'ল পাঠান, সফল হৈ গ'ল। শ্বাহৰুখ খান কোন মনত ৰৈ গ'ল, বয়কট গেঙৰ ইজ্জত লৈ গ'ল। সকলোৱে চালে পাঠান, বহুতেই ক'লে পাঠান। নিউজ ডেস্ক, টাইম 8।